নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। তো আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়োঁ। বন্ধুসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। নৈশ পাৰ্টি উদযাপন কৰোঁতে সাৱধান হওক, আপুনি হ'ব পাৰে মাৰাত্মক ৰোগৰ চিকাৰ। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। আজি 31 ডিচেম্বৰ, বৰ্ষৰ শেষৰটো নিশাটো উদযাপন কৰিব বিশ্ববাসীয়ে। পুৰণিক বিদায় দি নতুনক আদৰিবলৈ সাজু সকলো। এই নিশাটো কেনেদৰে উদযাপন কৰিব আপুনি? বৰ্তমান যান্ত্ৰিক যুগত নৈশ পাৰ্টি বুলিলে সুৰাৰ প্ৰাধান্য অধিক। সুৰাই নৈশ পাৰ্টিৰ মাদকতা আৰু অধিক কৰি তোলে। সাৱধান, অধিক সুৰাই বৰ্ষটো প্ৰথমটো দিনতেই আপোনালৈ কঢ়িয়াই নিব পাৰে অমানিশা। অধিক সুৰাই আপোনাক কৰিব পাৰে অসুস্থ। পিছে আপুনি কেনেদৰে উদযাপন কৰিব এই বিশেষ নিশাটো? 2022 বৰ্ষটোৰ বাবে আপুনি হ'ব লাগিব সংকল্পবদ্ধ, যিয়ে আপোনাক সফলতাৰ দিশত আৰু এখোজ আগবঢ়াবলৈ সহায় কৰিব। যোগ আৰু ব্যায়াম, যোগা আৰু ব্যায়ামে মানুহৰ শৰীৰ সুস্থ ৰখাত সহায়ক হয়। সৌন্দৰ্যৰ বাবেও ব্যায়াম হৈ পৰে আটাইতকৈ উৎকৃষ্ট আহিলা। যোগা আৰু ব্যায়ামে আপোনাৰ ওজন নিয়ন্ত্ৰণত সহায়ক হয়, তেজৰ চলাচল ভাল হয়, লগতে বিভিন্ন মাৰাত্মক ৰোগৰ পৰা দূৰৈত ৰাখিব পাৰে আপোনাক। সুৰাৰ পৰা বিৰত থাকক, অত্যাধিক সুৰাপানে মানুহৰ শৰীৰত বিভিন্ন বেমাৰৰ সৃষ্টি কৰিব পাৰে, তাৰ ভিতৰত মধুমেহ আটাইতকৈ গুৰুত্বপূৰ্ণ। পাৰিলে এই নিশাটোত সুৰাপানৰ পৰা দূৰৈত থাকক। তাৰ লগতে ধূমপান, ধূমপান হৈছে স্বাস্থ্যৰ পক্ষে আটাইতকৈ হানিকাৰক দ্ৰব্য। ধূমপানে শৰীৰ তথা ছালৰ বিভিন্ন ৰোগৰ আৱিৰ্ভাৱ ঘটায়, যাৰ ফলত অত্যাধিক ধূমপানে স্নায়ুৰ বিকাৰ ঘটাব পাৰে, অৰ্থাৎ স্নায়ুযুক্ত আমাৰ বেয়া কৰি দিবলৈ পাৰে। আনহাতে মহিলাসকলে অত্যাধিক ধূমপান কৰিলে হ'ব পাৰে বিভিন্ন ৰোগৰ চিকাৰ। গতিকে এইসকলৰ পৰা নিজকে দূৰৈত ৰাখিবলৈ চেষ্টা কৰক আৰু সুস্থ জীৱন গঢ়াত নিজকে সহায় কৰক। বন্ধুসকল, 2 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। বছৰৰ শেষৰ দিনটোত যোৰহাট আৰক্ষীৰ এনকাউণ্টাৰ, আৰক্ষীৰ গুলীচালনাত গুৰুতৰভাৱে আহত পচা। 2021 বৰ্ষৰ শেষৰ দিনটোত গৰজি উঠিল যোৰহাট সদৰ আৰক্ষীৰ পিষ্টল। অৱশেষত যোৰহাট আৰক্ষীৰ গুলীচালনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়, অৰ্থাৎ আহত হ'ল যোৰহাট নগৰৰ হৰিজন কলনীৰ কুখ্যাত পচা ওৰফে ৰমেশ বাস্ফৰ। হৰিজন কলনীত দীৰ্ঘদিন ধৰি মদ, জুৱা, নিচাজাতীয় সামগ্ৰীৰ আড্ডা চলাই অহাৰ গুৰুতৰ অভিযোগ থকা পচা ওৰফে ৰমেশ বাস্ফৰ কৌশলেৰে আৰক্ষীৰ বিহুফালে পলাই যাবলৈ চেষ্টা কৰা অৱস্থাত যোৰহাটৰ পানীচকুৱা অঞ্চলত আৰক্ষীৰ গুলীচালনাত গুৰুতৰভাৱে আহত হয়। শুকুৰবাৰৰ নিশা প্ৰায় 2:30 বজাত পচা ওৰফে ৰমেশ বাস্ফৰক বিশেষ সূত্ৰৰ প্ৰম খেদি যোৰহাট আৰক্ষীৰ এটি দলে ধুবুৰীৰ ব্ৰহ্মপুত্ৰ লজৰ পৰা বৃহস্পতিবাৰ দুপৰীয়া আটক কৰিছিল। ইয়াৰ পিছতে যোৰহাটলৈ আনি থকা অৱস্থাত আৰক্ষীৰ জিম্মাৰ পৰা প্ৰস্ৰাৱ কৰাৰ কৌশলেৰে হঠাৎ পলাবলৈ চেষ্টা কৰে পচাই। কিন্তু আৰক্ষীয়ে লগে লগে পলাবলৈ চেষ্টা কৰা পচাৰ ভৰিলৈ গুলীচালনা কৰাত গুলীবিদ্ধ হয় পচা। মই কিছু নিচাসক্ত হৈ আছিলোঁ বুলি পচাই মন্তব্য কৰিছে। লগতে পচাই মন্তব্য কৰিছে যে প্ৰস্ৰাৱ কৰিবলৈ যাওঁতে মই ভুল কৰি পেলালোঁ, মই পলাবলৈ চেষ্টা কৰিব নালাগিছিল, ধুবুৰীলৈ মই পাবলৈ থকা কিছু টকা আনিবলৈহে গৈছিলোঁ, পচা ওৰফে ৰমেশ বাস্ফৰ এনেদৰে কয়। উল্লেখ্য যে পচাক কেন্দ্ৰ কৰি বিগত প্ৰায় 3 মাহ ধৰি উত্তেজনাপূৰ্ণ হৈ আছিল অঞ্চলটোৰ পৰিৱেশ। আনহাতে এই গুলীচালনা সন্দৰ্ভত যোৰহাটৰ আৰক্ষী অধীক্ষক অংকুৰ জৈনে কয় যে পচাক কৰায়ত্ব কৰি যোৰহাটলৈ আনি থকা অৱস্থাত পানীচকুৱা অঞ্চলত প্ৰস্ৰাৱ কৰিবলৈ গাড়ীৰ পৰা নামে, কিন্তু আন্ধাৰ সুযোগ লৈ পচাই হঠাৎ দৌৰি পলাবলৈ চেষ্টা কৰে। সেই মুহূৰ্ততে ASI প্ৰদীপ শইকীয়াই পচাক পুনৰ কৰায়ত্ব কৰিবলৈ গুলীচালনা কৰাত পচাৰ ভৰিত গুলী লাগে বুলি জানিবলৈ দি আৰক্ষী অধীক্ষকগৰাকীয়ে। ইয়াৰ পিছতে ভৰিত আঘাতপ্ৰাপ্ত পচাক চিকিৎসাৰ বাবে JMCHত ভৰ্তি কৰা হয়। বন্ধুসকল, 3 নম্বৰ খবৰটি হৈছে 3 জানুৱাৰীৰ পৰা বিদ্যালয় দিয়া হ'ব ভেকচিন। 3 জানুৱাৰীৰ পৰা 15 আৰু 18 বছৰ কিশোৰীৰ ভেকচিন প্ৰক্ৰিয়া। বিদ্যালয় গৈ দিয়া হ'ব ভেকচিন। 7 দিনৰ ভিতৰত 15-18 বছৰ কিশোৰীৰ ভেকচিন প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাৰ লক্ষ্য। 9 জানুৱাৰীৰ ভিতৰত কিশোৰীৰ ভেকচিন প্ৰক্ৰিয়া সম্পূৰ্ণ কৰা হ'ব। 10 জানুৱাৰীৰ পৰা 60ৰ ঊৰ্ধৰ লোকসকলৰ বুষ্টাৰ ড'জ।
ফ্ৰণ্টলাইন ৱৰ্কাৰসকলেও 10 জানুৱাৰীৰ পৰা লাভ কৰিব ভেকচিনৰ তৃতীয়টো ড'জ। নতুন বছৰত বিদ্যালয় বিদ্যালয় দিয়া হ'ব ভেকচিন। 3 জানুৱাৰীৰ পৰা 15 আৰু 18 বছৰ কিশোৰ কিশোৰীৰ ভেকচিন প্ৰক্ৰিয়া। বন্ধুসকল, শেহতীয়া খবৰটি হৈছে 31 ডিচেম্বৰ নিশা নাই কৰোণা কাৰ্ফিউ, অৰ্থাৎ আজি গুৱাহাটীত 40ৰো অধিক হোটেল বাৰ ৰেষ্টুৰেণ্ট খোলা থাকিব মাজনিশালৈ। এই মুহূৰ্তত আহি পৰিছে এটা ভাল খবৰ, নৱবৰ্ষক আদৰিবলৈ সমগ্ৰ বিশ্বত চলিছে মহায়োজন। নতুন বছৰক আদৰাৰ নামত বিশ্বজুৰি উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। নতুন বছৰ আগনিশা 31st উদযাপন, 31st চেলিব্ৰেশ্যনৰ আনন্দই সুকীয়া। সেয়ে আজি নিশা কৰোণা কাৰ্ফিউ প্ৰত্যাহাৰ কৰিছে ৰাজ্য চৰকাৰে। গুৱাহাটী মহানগৰীতো 31st ডিচেম্বৰ উদযাপনৰ চলিছে, 31st উদযাপনৰ চলিছে ব্যাপক প্ৰস্তুতি। নৱবৰ্ষক আদৰাৰ বাবে সজাই পৰাই তোলা হৈছে মহানগৰীৰ হোটেল বাৰ ৰেষ্টুৰেণ্টসমূহ। বিভিন্ন দেশী বিদেশী খাদ্য সম্ভাৰেৰে গ্ৰাহকক আকৰ্ষণৰ চেষ্টা চলাইছে হোটেল ৰেষ্টুৰেণ্টসমূহে। মহানগৰবাসীয়ে যাতে আনন্দ মনেৰে 31st উদযাপন কৰিব পাৰে তাৰ বাবে চৰকাৰে সান্ধ্যন প্ৰত্যাহাৰ কৰাৰ লগতে মহানগৰীৰ 40খনৰ বিলাসী হোটেল বাৰ ৰেষ্টুৰেণ্টক মাজনিশালৈ পাৰ্টি আয়োজনৰ অনুমতি প্ৰদান কৰিছে কামৰূপ মহানগৰ জিলা প্ৰশাসনে। প্ৰশাসনৰ অনুমতি প্ৰদান কৰা এই বিলাসী বাৰ হোটেল আৰু ৰেষ্টুৰেণ্টসমূহত নিশা 12 বজালৈকে 31st অনুষ্ঠান আয়োজন কৰিব পাৰিব। এই 40খনৰো অধিক বাৰ হোটেল ৰেষ্টুৰেণ্টত মাজনিশালৈ সুৰাৰ পাৰ্টি চলিব। মাজনিশালৈকে 31st পাৰ্টিৰ অনুজ্ঞাপত্ৰ লাভ কৰা বিলাসী হোটেল বাৰ ৰেষ্টুৰেণ্টৰ ভিতৰত আছে হোটেল ৰেডিছন ব্লু, তাজ ভিভান্তা, ইলিউচন বাৰ, ডাইনৱে, দ্য অংকিং মামা, গেটৱে গ্ৰেণ্ডিউৰ, মোজাইক ৱাৰ, তাৰ লগতে শ্লুলিন গ্ৰেণ্ড, জে জে বাৰ, জেমছ বাৰ, কাম ৰেষ্টুৰেণ্ট, কৃষ্ণশ্ৰী গ্ৰেণ্ড, হোটেল দ্য কৰ্টয়াৰ্ড, নাটছ এণ্ড ব্ৰিক, প্ৰাগ কণ্টিনেণ্টেল, বিশ্বৰত্ন হোটেল, পাৰ্পল পিক, বাৰ্বিকিউ নেশ্যন, ৰয়েল পিপাছা, নফটেল হোটেল, দি চেণ্টাৰ পইণ্ট, অগ্নিদ্বীপ কেফে, ইণ্ডিকছ আদি। ইয়াৰ ভিতৰত কেইবাখনো হোটেল বাৰ আৰু ৰেষ্টুৰেণ্টত সংগীতৰ অনুষ্ঠানৰো আয়োজন কৰা হৈছে। ইয়াৰ লগতে দৰ্শকসকল আৰু এটা খবৰ দিব চেষ্টা কৰিছোঁ, অমিক্ৰণৰ সৈতে যুঁজিবলৈ সাজু ৰাজ্যৰ স্বাস্থ্য বিভাগ। নৱবৰ্ষত আৰু কি পৰিকল্পনা জনালে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। ৰাজ্যখনৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আজি এক সংবাদমেল যোগে ৰাজ্যখনৰ ক'ভিড পৰিস্থিতিৰ লগতে নতুন বছৰত স্বাস্থ্য বিভাগে গ্ৰহণ কৰা পৰিকল্পনাসমূহৰ বিষয়েও সদৰি কৰে। জনসাধাৰণক ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা, স্বাস্থ্য বিভাগৰ ক'ভিড যুঁজত অৰিহণা যোগোৱা সাংবাদিকসকলকো ধন্যবাদ জনাই স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। বিগত বৰ্ষটোৰ ক'ভিডৰ আপডেট দাঙি ধৰি স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে যে ৰাজ্যখনত মুঠ আক্ৰান্তৰ সংখ্যা হৈছে 6,20,873 জন আৰু ইয়াৰে 6,12,282 জনে আৰোগ্য লাভ কৰাৰ বিপৰীতে 6,164 জনে প্ৰাণ হেৰুৱাইছে। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব।